প্রতিটো পরীক্ষার কারণে আমার দুটা সেট থাকে দুটা সেটর যিকোনো এটা আহিব পারে ইভেন তাত কন্ট্রোলার হিসাবে মূল না থাকে কর্তৃত্ব কোনটো আহিব আমি যেটা প্রেসক দি দিওঁ সেট ওয়ান সেট বি সেট টু গতি প্রতিটো সাবজেক্টে দুটা একটা সেট থাকে এটা সেট আমি রাখি থওঁ যিটো সেট মেইন এক্সামত হৈ গ'ল সেইটোতো হৈ গ'ল বাকীটো আমাৰ জানি কম্পাৰ্টমেণ্টেল এক্সাম হয় তাৰ কাৰণে কুৱেশ্যন পেপাৰ কাটিবৰ সময় নাথাকে আমাৰ আমি ইমিডিয়েটলি ৰিজাল্টৰ পাছত ইমিডিয়েটলি কম্পাৰ্টমেণ্টেল ফল্ডাৰ খুলিয়ে দিওঁ গতিকে সেই ছেকেণ্ড ছেটটো কম্পাৰ্টমেণ্টেল ইউজ হয় গতিকে ইয়াত যিটো কম্পাৰ্টমেণ্টেল নহ'ল এটা ছেট স্পেচিয়েল এক্সামত গুচি গ'ল বাকী ছেটটো থাকি গ'ল নহয় তাৰ কাৰণে নহয় আৰু কাৰণে আমি নেক্সট অল্টাৰনেট কৰি আছোঁ সেই সময়ত আমি দিয়া নাই কাৰণ যিহেতু পৰীক্ষাটো কেঞ্চেল হ'ল পৰীক্ষাটো নহ'ল সেই নহয় সেই সময়ত সেই সেই পৰীক্ষাটো নহ'ল নহয় 21 পৰীক্ষা যিটো মানে গতিকে আমি সেই সময়ত সেই নটিফিকেশ্যন সেই সময়ত যোৱালৈ ঠিকে আছিলে তাৰপিছত গ'ল নহয় ছয় নহয় নহয় 6 লাখ আকৌ ফিগাৰবিলাক অলপ হৈ আছে আপোনাৰ তেনেকুৱা 6 লাখ নহয় ঠিক আছে তাৰমানে 4,32,000 নহয় 6খনকৈ পেপাৰ গতিকে 25 লাখ আৰু বেছিকৈ ধৰক 26 লাখমান ধৰক আপুনি পেপাৰ এইটো মানে এনেকুৱা নহয় প্ৰিণ্টিঙতে আপোনাৰ 1.5 মাহ লাগে এইটো এনেকুৱা বস্তু নহয় এইটো কৈ এটা হিউজ ৱৰ্ক এইটো এটা যেনেকৈ মই আপোনাৰ বহি হিচাপটো দিলোঁ 26 লাখ বহি লাগে 55 লাখ 2021 লিখা শিক্ষাৰ্থীসকল শংকিত হ'ব নালাগে শিক্ষাৰ্থীসকল আৰু যিখিনি অভিভাৱক আছে মই এই মঞ্চৰ পৰা আপোনালোকক অনুৰোধ কৰিছোঁ তেওঁলোকৰ যি শংকিত হ'ব নালাগে যিটো 15 মাৰ্চৰ পৰা পৰীক্ষা হ'ব লগা আছে সেই পৰীক্ষাটো 40% ৰিডিউচ কৰি পেলাই কুৱেশ্যন পেপাৰ আহিব তাত কোনো ধৰণৰ ইয়াৰ বাহিৰে এটা শব্দও বাহিৰত নাহে গতিকে তেওঁলোকে প্ৰস্তুত কৰক প্ৰস্তুত কৰি তেওঁলোকে এপিয়াৰ হওক আৰু তেওঁলোকৰ ভৱিষ্যত উজ্জ্বল কামনা কৰিছোঁ মই